Hello everyone, I'm Ransmita Ma'am and I'm your new political science tutor. So কবলে গলে political science আমি ভাবো যে এটা বহুত ক্রিটিক্যাল সাবজেক্ট হয় বা বহুত বেশি এটা ডেপথ থাকা সাবজেক্ট বহুত বেশি ডাটা থাকে বহুত বেশি ডেটস থাকে বাট কবলে গলে political science এনেকুৱা এটা সাবজেক্ট হয় যেটো বহুত ডাইভাৰ্সিফাইড হয় যেটো কানেক্টেড উইথ আওয়ার হিস্ট্রি উইথ আওয়ার পাস্ট ইভেন্টস উইথ আওয়ার এভৰিথিং আৰু এটা কারেন্ট সিনাৰিও কারেন্ট পলিটিক্যাল সিনাৰিও তো এতিয়া মই তোমালোকক ক্লাস 12 12 স্ট্যান্ডার্ডৰ ফার্স্ট চ্যাপ্টাৰটো পঢ়াম সেই চ্যাপ্টাৰটোৰ নাম হৈছে নেশন বিল্ডিং তাৰে আগত মই আৰু এটা ইনফৰমেশন দি দিছো ক্লাস 12 যিখন পলিটিক্যাল সায়েন্স হয় তাৰ দুটা ভাগ আছে এটা আছে ইন্ডিয়ান পলিটিক্স আৰু অইনটো আছে ইন্টাৰনেশনাল পলিটিক্স তো আজি আমি যেটো চ্যাপ্টাৰ ডিসকাস কৰিম সেই চ্যাপ্টাৰটোৰ নাম হৈছে ইন্ডিয়ান পলিটিক্স বা ইন্ডিয়ান যেটো ইন্ডিয়ান পাৰ্টৰ এটা ইন্ডিয়ান পলিটিক্সৰ পাৰ্টৰ এটা চ্যাপ্টাৰ ঠিক আছে তো আজি আমি তাৰে ফার্স্ট চ্যাপ্টাৰটো যেটো এনসিআরটি বুকৰ মতেদি যেহেতু আমি ফলো কৰিম আমি ফার্স্ট চ্যাপ্টাৰটো ফলো কৰিম তাৰ নামটো হৈছে চ্যালেঞ্জেস অফ নেশন বিল্ডিং তাৰ মানে হৈছে নেশন বিল্ডিংৰ যি চ্যালেঞ্জেস আছিল আমি সকলোবোৰ বস্তু এই চ্যাপ্টাৰটোত আমি থৰলি এনালাইসিস কৰিবলৈ পাম তাৰে আগত মই আকৌ এবাৰ কৈ দিছো আই এম হিয়াৰ টু মেক দিস chapter very easier for you in a very good way so you don't have to fear of anything so let's start this chapter without any delay ekdom simple ke moi সহজ ভাষা তোমালোকক বুজাই যাম আৰু তোমালোকে কন্টিনিউ কৰি যাবা ঠিক আছে তো এতিয়া আমাৰ চ্যাপ্টাৰটোৰ নাম হৈছে চ্যালেঞ্জেস অফ নেশন বিল্ডিং part 1 part 2 ahibo part 3 o ahibo so the chapter is very vast according to the book ncrt mote die jam ji korisu ppt eta yate follow korim for your better and depth understanding okay so now challenges of nation building challenges ami ko je challenges ba difficulty ba problems ঠিক আছে তাৰে আগত আমি জানিবলৈ এই চ্যালেঞ্জ ওয়ার্ড টু sorry okay এই চ্যালেঞ্জ ওয়ার্ড টু জানাৰ আগত আমি জানিবলৈ পাম যে নেশন মানে কি নেশন মানে হৈছে এখন দেশ আমি এখন দেশ চলাও আমি দেশৰ কথা কও নেশন ইন্ডিয়া ইজ এ নেশন ইন্ডিয়া ইজ এ বিগ নেশন ইন্ডিয়া ইজ এ ওয়াইড নেশন এই সকলোবোৰ বস্তু উই টক হনে নহয় আমি কোৱা কথা এইবোৰ বস্তু কিন্তু ক'বলৈ গলে যেতিয়া আমি কও নেশন বিল্ডিং যে দেশ এখন কেনেকৈ বনিছিলে সেই সকলোবোৰ বস্তু উই উইল গেট টু ষ্টাডি হিয়াৰ ঠিক আছে এটা গম পালো যে নেশন মানে কি নেশন মানে হৈছে দেশ যিখন আমি কও যে আমাৰ দেশ এটা মোৰ দেশ কি মোৰ দেশ ইন্ডিয়া হয় নহয় এটা তোমালোকৰ দেশ বিভিন্ন ধৰণৰ হ'ব পাৰে বিভিন্ন ধৰণৰ মানুহৰ বিভিন্ন ধৰণৰ দেশ আছে সেই সকলোবোৰ বস্তু we will get to study in this chapter thoroughly so without any delays and confusion let's move on okay now we will start the chapter sorry okay we will start the chapter from the introduction part okay introduction এটা এটা brief introduction so before going into the depth analysis of the chapter মই তোমালোকক এটা overview দিব বিচাৰিছিলো যে আগতে কেনেকুৱা ধৰণৰ আছিল আমাৰ ইণ্ডিয়াখন আৰু এতিয়া লাহে লাহে কেনেকুৱা ধৰণৰ হৈ গল আমাৰ ইণ্ডিয়াখন ঠিক আছে তো এটা যদি এটা ডিটেইল বা এটা brief এটা সৰু যদি এটা introduction দিবলৈ বিচাৰো I am just going to discuss these whole points okay so now okay so after 200 years of British imperialism India became an independent sovereign country আমি জানো যে আমাৰ ইন্ডিয়াৰ যেটো অৱস্থা আছিল বেছিভাগ যাৰ হিষ্ট্ৰি আছে বা যাৰ হিষ্ট্ৰিত ইন্টাৰেষ্ট আছে বাট বাৰু হেতু বাদে দিলু যাৰ হিষ্ট্ৰি জুনে পঢ়িছিলে ক্লাস 10 স্ট্যান্ডাৰ্ডৰ আমি জানো যে যেটো মানে অৱস্থা বা আমাৰ ইন্ডিয়া আছিল আগতে সেই অৱস্থাটো বৰ্তমান নহয় আমি জানো যে ইষ্ট ইন্ডিয়া কোম্পানী নামৰ এটা ডাঙৰ কোম্পানী যেটো আমি ব্ৰিটিছ বুলি কও ইংলেণ্ডৰ পৰা তেওঁলোক আহিছিল আমাৰ ইন্ডিয়ালৈ হয় নহয় ইংলেণ্ডৰ পৰা তেওঁ আহি পেলে ৰাজত্ব কৰিছিল 200 ইয়াৰ্ছলৈকে আমাৰ গোটেই ইন্ডিয়াখনক শাসন কৰি ৰাখিছিল শাসন মানে ইন দা কেছ দে ৰুলড আৱাৰ ইন্ডিয়া তাৰে মাজত বহুত প্ৰবলেমছ আছে তাৰে মাজত বহুত চ্যালেঞ্জেস আহিছে ডিফিকাল্টিজ আহিছে আমাৰ ইন্ডিয়ান যিখিনি মানুহ আছিল দে started to rebel after a point of time right kisuban point of time ami ite kenekwa dhorno as persons we are like we can't stay under any other human beings right to teoluke jodi ahi pele ghobokke amar dekhote ahi pele jodi teoluke ahi amak control koribole lole we rebelled against that so many dangor leaders jene we say Mahatma Gandhi Pandit Jawaharlal Nehru teoluk asile teoluke ahi pele he bostu to rebel korile Subhash Chandra Bose teolukor bahut beshi contribution ase amar freedom struggle ot ঠিক আছে হেতু বাৰু এটা হিষ্ট্ৰি পাৰ্ট হয় but let's now study about the overview বা এটা
ব্ৰিফ এনালাইসিস যে 200 ইয়াৰ্ছলৈকে আমাৰ যেটো ব্ৰিটিছ গভৰ্ণমেণ্ট আছিলে হে ব্ৰিটিছ গভৰ্ণমেণ্ট suppressed our Indian people 200 ইয়াৰ্ছলৈকে our Indian people were under the British imperialism ঠিক আছে then লাহে লাহে we got to know যে আমি ইন্ডিপেন্ডেন্স পালো হয় নহয় আমি ইন্ডিপেন্ডেন্স ভাৰতে একদম লং এন্ড ভিগোৰাস স্ট্ৰাগলৰ পিছত ভাৰতবৰ্ষ বিকেমে স্বাধীন দেশ বা এখন ডাঙৰ এখন ইন্ডিপেন্ডেন্ট নেশন হল সোভাৰেন ইন্ডিপেন্ডেন্ট নেশন ইন্ডিপেন্ডেন্ট সোভাৰেন নেশন ঠিক আছে কিন্তু তাৰে মাজতে we get to know that the journey of independence was not simple তাৰে মাজতে বহুত স্যাক্ৰিফাইস হৈছে তাৰে মাজতে মানুহৰ বহুত ক্ষতি হৈছে তাৰে মাজতে বহুতখিনি ডিফিকাল্টিজ অৰ হে ষ্টেজ টু পাৰ কৰি অহাৰ পিছত ফাইনালি সাকসেসফুলি ইণ্ডিয়া বিকেম এন ইণ্ডিপেন্ডেন্ট নেশন ঠিক আছে কিন্তু তাৰে মাজতে আমি গম পাওঁ যে ইণ্ডিপেন্ডেন্সটো পাই গ'ল কিন্তু সেই ইণ্ডিপেন্ডেন্সৰ পিছত আমাৰ ইণ্ডিয়াৰ কি হ'ল সেই বস্তুটো উই নেভাৰ নো বা আমি থৰলি আমি কেতিয়াও গম পোৱা নাছিলো যে একচুৱেলি কি হৈছিলে কেনেকুৱা কি সিচুৱেচন আছিলে হয় নহয় কিন্তু এই চ্যাপ্টাৰটোত আমি থৰলি গম পাম বা এনালাইজ কৰিব পাৰিম উই উইল এনালাইজ অৰ উই উইল ডিসকাস এবাউট দ্য পোষ্ট ইণ্ডিপেন্ডেন্স এৰা অফ ইণ্ডিয়া যে পোষ্ট ইণ্ডিপেন্ডেন্স হয় নহয় প্ৰি ইণ্ডিপেন্ডেন্সটো কি বিফোৰ 1947 কিন্তু এতিয়া যেতিয়া আমি পোষ্ট ইণ্ডিপেন্ডেন্স এৰাটো কথা যেতিয়া পাতিম দ্য পোষ্ট ইণ্ডিপেন্ডেন্স এৰা ইজ বেসিক্যালি আফটাৰ 1947 যে 1947 চনৰ পিছত আমাৰ ইণ্ডিয়াত কি হ'ল একচুৱেলি 1947 পিছত what were the challenges which are faced by our Indian government the Indian people the Indian youth কি হৈছিল কি নহৈছিল we will get to thoroughly discuss in this chapter ঠিক আছে কিন্তু হেখিনি সময়তে আমি গম পাও যে পার্টিশন হৈছিলে হয় নহয় আমাৰ ইণ্ডিয়াৰ দুভাগ হৈ গৈছিলে হে সময়ছোৱাখিনি that was a very difficult phase that was a very very tragic phase বহুত বেছি ট্ৰেজেডিক ফেজ আছিলে তো আমাৰ যেটো সিচুৱেচন আছিলে the country situation deteriorated with time বহুতখিনি causes and consequences আনি পেলে বহুত harmful tragic consequences আনি পেলে আমাৰ যেটো country যিখিনি situation আছিলে বা যেটো normal situation আছিলে বহুত বেছি violent হৈ গল ঠিক আছে তো this is the brief introduction যেটো আমি পঢ়িবলে পাম এতিয়া যেটো পোষ্ট ইণ্ডিপেন্ডেন্স এৰাৰ বিষয়ে আমি থৰলি এতিয়া স্টাৰ্ট কৰিম যে আফটাৰ দ্য আফটাৰমেথ যেটো আমি কো আফটাৰমেথ আফটাৰমেথ সিচুৱেচন অৰ আফটাৰ কি হল after I mean before pohane before 1947 we are not studying that we are studying after 1947 what are the things that happened okay so now without any delays and confusions hope tumalok ekhini bostu buji paisa clarify hoise je ami 1947 or pisor era khini pohim after that let's move on to the next ba actual chapter to etia mo arambho koribole goi asu thik ase okay নেশন বিল্ডিং ঠিক আছে নেশন বিল্ডিং বা নেশন আমি নেশন মানে জানো যে নেশন মানে হৈছে কান্ট্রি আমি আমাৰ ভাষাত কওঁ যে কান্ট্রি এটা যেনেকে এট প্ৰেজেন্ট আমি কওঁ আমেৰিকা ইজ এ কান্ট্রি ইউএসএ এখন কান্ট্রি হয় হয়নে নহয় ইণ্ডিয়া এখন কান্ট্রি হয় বাংলাদেশ এখন কান্ট্রি হয় ঠিক কেনে ধৰণে নেশনৰ একচুৱেল মিনিংটো এটো হৈছে যে নেশন মানে হৈছে কান্ট্রি এখন সাকসেসফুল কান্ট্রিকে আমি কি বুলি কওঁ নেশন বুলি কওঁ তো এই বস্তুখিনিত উই উইল থৰলি ডিসকাস যে একচুৱেলি কি হল আফটাৰ 1947 তো তাৰ কাৰণে উই হ্যাভ টু জাস্ট গো থ্ৰু দ্য লাইনস ফৰ এ while তাৰপিছত মই তোমালোকক আকৌ ভালকে এক্সপ্লেনেশন কৰিম ঠিক আছে ইণ্ডিয়া গট ইটস ইন্ডিপেন্ডেন্স অন দ্য মিডনাইট অফ 14 to 15 August 1947 time to kiswa time slot to 14 to 15 August আমি এটা 15 August আমি successfully কি কৰো আমি ইন্ডিপেন্ডেন্স ডে মনাও হনে নহয় 73rd ইন্ডিপেন্ডেন্স ডে 74th ইন্ডিপেন্ডেন্স ডে 77th ইন্ডিপেন্ডেন্স ডে তেনেকুৱা ধৰণৰ বস্তুটো যে 14th August যেটা 12টা বাজি গৈছে অলমোস্ট 15 August হৈছে সেই সময়ছোৱাখিনিত আমাৰ ইণ্ডিয়া ডিক্লেয়াৰ হৈছে এখন ইন্ডিপেন্ডেন্ট নেশন হিচাপে যে স্বাধীনতা ইমান বছৰ ধৰি পেলে ষ্ট্ৰাগল কৰাৰ পিছত ফাইনালি আমাৰ ইণ্ডিয়াই স্বাধীনতা পালে আমাৰ ইণ্ডিয়াই ইন্ডিপেন্ডেন্স পালে ঠিক আছে নেক্সট হৈছে Pandit Jawaharlal Nehru became the
first prime minister of free independent India? Etu to a common general knowledge of questions jitu সকলোবোৰ বস্তুতে we get to know হনে নহয় এতিয়া তুমি যদি জেনাৰেল নলেজৰ যদি এক্সাম এটা দিয়া তুমি তাতো গম পাবা যে পণ্ডিত জৱাহৰলাল নেহৰু আমাৰ ফাৰ্স্ট প্ৰাইম মিনিষ্টাৰ আছিলে আমাৰ গুটে স্বাধীন ইণ্ডিয়া আমাৰ ফ্ৰী ইণ্ডিয়া খনৰ ফাৰ্স্ট প্ৰাইম মিনিষ্টাৰ আছিলে এটো বাৰু এটা ইম্পৰ্টেন্ট কোৱেশ্চন হয় 1 মাৰ্কৰ কোৱেশ্চন হয় ঠিক আছে যে who was the first prime minister আমাৰ এক্সামত আহিব পাৰে in your HS examination CUT examination যিকোনো আপকামিং board examinationত আহিব পাৰে যে who was the first prime minister of independent India তাতে maximum students কিছু কিছু কনফিউজনৰ কাৰণে কিছুমান ভুলো কৰে এটো কোৱেশ্চনত because বহুতে বেসিক কোৱেশ্চন কেতিয়াবা টানো হৈ যায় তো এই বস্তুখিনি পণ্ডিত জৱাহৰলাল নেহৰু became the first prime minister of independent free India ঠিক আছে তো তেওঁ এটা প্ৰাইম মিনিষ্টাৰ হল এতিয়া এটা সিম্পল কথা মই তোমালোকক ক'ব বিচাৰিছো যে যেতিয়া প্ৰাইম মিনিষ্টাৰ হয় নহয় প্ৰাইম মিনিষ্টাৰ এজন হোৱাৰ পিছত যেতিয়া ইউ আৰ ডিক্লেয়াৰ্ড এজ এ প্ৰাইম মিনিষ্টাৰ তেতিয়াতো উই গেট টু নো এতিয়া নৰেন্দ্ৰ মোদী সাপোজ প্ৰাইম মিনিষ্টাৰ হৈছে নহয় এটা এক্সাম্পল দিছো যে নৰেন্দ্ৰ মোদী আমাৰ যিজন কাৰেন্ট প্ৰাইম মিনিষ্টাৰ হি হেজ বিকাম দ্য প্ৰাইম মিনিষ্টাৰ বাট সেই পিছতে উই গেট টু নো যে এটা ওথ টেকিং চেৰেমনি হয় নহয় এটা ওথ টেকিং চেৰেমনি হয় ওথ টেকিং ceremony বা যেটোক আমি সেশন বুলিও কওঁ ঠিক আছে আমি সেশন বুলিও ক'ব পাৰো বা ওথ টেকিং সেৰেমনি বুলিও ক'ব পাৰো হি ওথ টেকিং সেৰেমনি খিনি সময়ত উই গেট টু নো যে আহে প্ৰাইম মিনিষ্টাৰ জন আগুৱাই পেলে তেওঁ কিছু স্পিচ লয় তেওঁ কিছু ওথ লয় যে হি অৰ শি উইল ওয়ার্ক ফৰ দ্য কান্ট্ৰি ফৰ দ্য ওয়েলফেয়াৰ অফ দ্য কান্ট্ৰি তো সেই সময়ছোৱাতে পণ্ডিত জৱাহৰলাল নেহৰু বিকেম দ্য ফাৰ্স্ট প্ৰাইম মিনিষ্টাৰ এণ্ড তাৰ পিছতে তেওঁ কি কৰিলে হি কেম ফৰৱাৰ্ড এণ্ড হি গেভ এ স্পিচ এই স্পিচটো কিন্তু বহুত ইম্পৰ্টেন্ট স্পিচ হয় ইট ইজ one of the most important questions for your examinations and one of the most confusing questions also ketiaba MCQ enekwa kisuman naam di die no that you become confused say actual to ki asile so I am here to teach you the actual one to eta tyo famous speech disile to hetu to ekdom pura matlab dhamake ka mahol tha at that moment ki ha prothom independence paye oh my god wow mane prime minister hol amar first prime minister ঠিক আছে তাৰ পিছত আমি গম পাও তেওঁ নিজৰ প্ৰথম সেশনটোত এটা স্পিচ দিছিলে এটা ফেমাস স্পিচ দিছিলে পণ্ডিত জৱাহৰলাল নেহৰুৱে দিছিলে আৰু তেওঁ প্ৰথম স্পিচটো নাম হৈছে ট্ৰাইস্ট উইথ ডেষ্টিনি ঠিক আছে ট্ৰাইস্ট উইথ ডেষ্টিনি আছিলে তেওঁৰ ফাৰ্স্ট স্পিচটো নাম এটো মই কৈ দিছো ওয়ান অফ দ্য মোস্ট ইম্পৰ্টেন্ট কোৱেশ্চনছ ট্ৰাইস্ট উইথ ডেষ্টিনি ঠিক আছে ট্ৰাইস্ট উইথ ডেষ্টিনি স্পিচটো তেওঁ দিছিলে তেওঁৰ প্ৰথম সেশন যিটো তেওঁৰ প্ৰথম যিটো ওথ টেকিং সেৰেমনি আছিল তাত তেওঁ সেই সেশনটোত সেই স্পিচটো দিছিলে স্পিচটোৰ নাম আহিলে নাও ইউ আৰ ক্লিয়াৰ না হোপ তোমালোকে বুজি পাইছা যেতিয়া স্পিচটোৰ নাম আহে যে কোনটো স্পিচ দিছিলে পণ্ডিত জৱাহৰলাল নেহৰুৱে ইণ্ডিপেণ্ডেন্ট ইণ্ডিয়াৰ ফাৰ্স্ট প্ৰাইম মিনিষ্টাৰ হোৱাৰ পিছত ট্ৰাইস্ট উইথ ডেষ্টিনি এটো ঠিক আছে ট্ৰাইস্ট উইথ ডেষ্টিনি তাৰ পিছত আমি গম পাম যে ট্ৰাইস্ট উইথ ডেষ্টিনি বা এটা স্পিচ যেতিয়া দিয়ে এজন প্ৰাইম মিনিষ্টাৰে এনে থৰি দিয়ে এনেটো নিদিয়ে ন কিছুমান এজেন্ডাস আছে কিছুমান পইণ্টছ আছে যিবোৰ তেওঁ হাইলাইট কৰে তো ঠিক হেনেদৰে ট্ৰাইস্ট উইথ ডেষ্টিনি টো কিছুমান এজেন্ডাস আছিলে যিটো তেওঁ হাইলাইট কৰিছিলে উইথ টাইম ঠিক আছে সো নাও লেটস মুভ অন টু ইট two goals mainly were highlighted by Nehru highlighted two goals দুটা prime goals তেওঁ highlight কৰিছিলে তেওঁৰ যিটো speech আছিলে Trust with Destiny হেতুত ঠিক আছে তো now let us read it প্ৰথমে পঢ়িলো তাৰ পিছত I will explain you all ঠিক আছে India shall run their administration under a democratic government হৈছে প্ৰথমটো যেটো গোল আছিল এটো হৈছে যে ইন্ডিয়া নিজৰ কান্ট্ৰিখন ডেমক্ৰেটিক গভৰ্নমেন্ট বা ডেমক্ৰেসিৰ আন্ডাৰত run কৰিব democratic government অৰ্থাৎ মানে depending upon the democratic principles ঠিক আছে এতিয়া আমি ভাবু যে democracy কি now let's highlight the word for a while democracy if you pursue pol science in your upcoming graduation level তাত আমি গম পাম যে democracy actually কি হয় এটা vast weight but এতিয়া আমাক just এটা সৰু আইডিয়া লাগে যে democracy কি হয় তো হেতু কাৰণে just এটা brief এটা এটা মই তোমালোকক introduction দিম এই word democracy টো ওপৰত ঠিক আছে এই democracy word টো ওপৰত এটা brief idea দিম democracy ঠিক আছে বহুত এটা critical word নিচিনা লাগে democracy
আমি কি পঢ়িছিলো ক্লাস 10 ত আমি কি পঢ়িছিলো ডেমোক্ৰেসি মানে হৈছে বাই দ্য পিপল ফৰ দ্য পিপল অফ দ্য পিপল ঠিক আছে ফৰ ইউৰ বেটাৰ আন্ডাৰষ্টেণ্ডিং মই লিখিও দিছো ফৰ এ সেকেন্ড যে আমি কি পঢ়িছিলো according to class 10 book okay this is by the people ঠিক আছে by the people for the people আৰু একে লাষ্টটো হৈছে of the people এনেকে মই shortly এটা just brief দিছো তোমালোকক for your better understanding ঠিক আছে so by the people for the people of the people so একেটা definitely এটা ইংলিশৰ ভাগ হৈ যায় by for of হেতুত আমি না যাও we are studying pol science for now কিন্তু the word people is common here কি বস্তু আমি কমন পাইছো people হয় না নহয় people যেটো আমি কো নাগৰিক citizen আমাৰ ভাষাত citizens people to democracy is nothing but a form of government jot manuhor usor he khomotatu ase the capability are in the people's hand je amar next leader kun hobo amar next representative kun hobo হয় নহয় এটা suppose এটা I'm 18 years মই above 18 years হয় I'm nearly 20 years এটা suppose মই vote দিব গৈছো under what under universal adult franchise এবোৰ বাৰু next chapter বা upcoming chapters I will discuss it okay এটা just এটা brief understanding কাৰণে মই তোমালোকক কৈছো বস্তুটো এতিয়া suppose মই vote দিছো আহি আছে MLA elections 2026 তাত মই vote দিম যে মই কাক MLA হিচাপে বিচাৰো তেনেকে প্ৰত্যেকজন সিটিজেনৰে হে এটা ৰাইট আছে হে ডেমোক্ৰেসি বা ৰাইট টু ডেমোক্ৰেসি আছে যে আমি পাৰিম আমাৰ আপকামিং প্ৰাইম মিনিষ্টাৰ আমাৰ আপকামিং প্ৰেসিডেন্ট আমাৰ আপকামিং MLA MPs এবোৰ সকলোবোৰ বস্তু আমাৰ হাততে আছে যে আমি সিলেক্ট কৰিম তেওঁলোকক আমি তেওঁলোকক ৰিপ্ৰেজেন্টেটিভ হিচাপে বিচাৰো ঠিক আছে তো প্ৰথম গোলটো এটোৱে আছিল যে ডেমোক্ৰেসি থাকিব লাগে ট্ৰাইজ টু ডেষ্টিনি প্ৰথম you know goal to etue asile je democracy shall be there ঠিক আছে sorry don't mind for my family but etu koisu je democracy shall be there democratic principles are under amar gutte and you know gutte country khon cholibo amar country khon jodi democracy na thake ba democratic government na thake no chole kunu falor pra so democracy shall be there manuhor hatot prottekjon nagoriko hatot you know protector right thakibo lage right to vote their own representatives ঠিক আছে etia now let's move on to the second goal prothom goal to asile etu second goal to asile the government which will be formed after the implementation of democracy shall work for the welfare of the socially you know shall work for the work of the socially and welfare of the socially economically disadvantaged people ঠিক আছে প্ৰথম গোলটো এটো হল আমি গম পালো যে প্ৰথম গোলটো দুনিয়াকে মই ইয়াত লিখি দিছো আকৌ এবাৰ মই লিখি দিছো প্ৰথম গোলটো এটো হল ডেমোক্ৰেসি ঠিক আছে ইন শর্ট আমি কওঁ যে ডেমোক্ৰেসি বা এস্টাব্লিশমেন্ট অফ ডেমোক্ৰেটিক গভৰ্নমেন্ট হৈছে next goal to etu hoise je jitu government form hobo democracy through di it is suppose elections ahi ase ma ako eta ekdom you know সহজ example মই বুজাই দিছো যে আহি আছে upcoming elections MLA elections ahi ase now I'm going to vote for a particular individual or a particular candidate মই বিচাৰিম মানে এটা example দি পেলে মই বুজাইছো মই বিচাৰিম যে he or she the candidate which I vote whom I vote তেও কাম কৰে for the welfare of the people manuhor you know manuhor development or karone kaam kore ঠিক আছে তো বস্তুটো এটো এই যে গভর্নমেন্ট যেটো ফর্ম হবো through democracy or through the proper implementation of democracy hey government shall work for the welfare a word welfare to both highlight hoise welfare manuhor well being যিখিনি social and economically disadvantaged people hoy he সকলোবোৰ মানুহে সকলোবোৰ বস্তু পাব লাগিব বেসিক এমিনিটিজ পাব লাগিব যেনে ফুড শেল্টাৰ প্ৰপাৰ হেলথ কেয়াৰ ফেসিলিটিজ প্ৰপাৰ এডুকেশন হে সকলোবোৰ বস্তু গভৰ্নমেন্ট shall provide it so প্ৰথম গোলটো হৈছে ডেমোক্ৰেসি সেকেন্ড গোলটো এটো হৈছে welfare of the socially and disadvantaged people এটা আকৌ এটা টার্ম বুজাই দিছো socially and economically disadvantaged people ঠিক আছে এতিয়া আমি গম পাও যে আমি সকলোবোৰ মানুহ in terms of economic and in terms of social development একে নহয় we are not same in terms of that
Okay, we are not same. Socially and economically disadvantaged people hoise hebor manu june below the poverty line ase june kuno bostu they never got any kind of basic amenities jikhini basic food, shelter, water, healthcare facilities he manu khini karone development koribole Pandit Nehru emphasized this goal. ঠিক আছে, Pandit Nehru emphasized this goal. He manukhini development, socially and socially disadvantaged people, economically deprived classes. তেওঁলোকৰ ওচৰত একো job নাছিল, financial stability নাছিল. সেই stability to এটা stable আৰু এটা ভাল conditioner আনিবলৈ কাৰণে এই second goal to highlight কৰা হৈছিল। ঠিক আছে, হোপ তোমালোকে বুজি পাইছা socially and economically disadvantaged people মানে কি। যদি ইন কেস তোমালোকে বুজিও পোৱা নাই মই আকৌ এবাৰ বুজাই দিছো যে যিখিনি socially and economically deprived classes বা deprived people হয় সেই মানুহখিনি actually এটা suppose মই এটা সৰু example দিছো পল্টন বজাৰ ষ্টেচনত তোমালোকে যাব পাৰা গুৱাহাটী তাত গৈ পেলে তোমালোকে দেখিব পাৰা বহুতখিনি socially and economically deprived classes এতিয়াও আছে। এতিয়াও আমাৰ যেটো তুমি সোৱা যদি আমাৰ ইন্ডিয়া এখন বহুত ভাস্ট কান্ট্ৰি আমি কি কো ইন্ডিয়া ইজ আ ভেৰি লাৰ্জ কান্ট্ৰি কিন্তু হে লাৰ্জ কান্ট্ৰিত সবতছে হাইয়েস্ট পপুলেশন আছে এট প্ৰেজেন্ট যদি তুমি সোৱা আমাৰ পপুলেশন যেটো ৰেশিও হয় হেটো একদম টপ নোচ হয় আমি চাইনাকো পিছ পেলাই দিছো upcoming 2024 census opera ami jodi sao ami china ko population in terms of population we are like we actually moved on from china also to kobole gole kitia ami ko je eto bostu bhal bostu hoy but no that is not a good thing at all becoming the highest populated country is not that because jiman high population hobo jiman the population rate will increase himan socially and economically disadvantaged people thakibo himan he poverty ratio to bahibo at present ami jodi sao approximately according to 2025 census approximately 45% of the people are living below the poverty line etiao poverty bahut manu ase etia ami dekhu bahut akal eta tumi jwa eta normally tumi khuskari goi thaka eta footpathot tato tumi dekhiba bahut horu horu larsuli eku nai khabole eku pinhibole nai proper eta jega nai thakibole hekhini manuhoke social and economically deprived people buli koy etia to teo okoman komise bahut kini development hoise digitalization hoise ai interpretation ahise kintu ami gom pao he tetia dinor ami pati asu ketia kotha 1947 কথা 1947 তে আমি গম পাও তেতিয়া তো আৰু কন্ডিশন টু ওয়ার্স আছিল কারণ ব্রিটিশ একদম 200 ইয়ার্স অফ একদম লাগাতার ভায়োলেন্স লাগাতার অত্যাচাৰৰ পিছত উলাইছিল আমাৰ ইন্ডিয়াখন ইট ওয়াজ রিকভার্ড সো দ্যাট ওয়াজ এ গোল মানে এটা গোল সেট কৰিছিল যে ওয়েলফেয়ার কৰিব যিখিনি মানুহে একো পোৱা নাই যিখিনি মানুহৰ একো নাই হে মানুহখিনিৰ কাৰণে বেসিকে ডেভেলপমেন্টত বা সোশিও ইকোনমিক ডেভেলপমেন্টত ফোকাস কৰিব তেতিয়া এতিয়া আমি গম পালো যে সেকেন্ড গোল টু কি সেকেন্ড গোল টু হৈছে সোশিও ইকোনমিক ডেভেলপমেন্ট হৈছে ইন শর্ট মই লিখি দিছো একেটা জাস্ট পয়েন্ট ওয়াইজ তোমালোকে নোট কৰিব পাৰা তোমালোকৰ যদি কপি আছে ইন কেস তো মই তোমালোকৰ বেটাৰ আন্ডাৰস্ট্যান্ডিংৰ কাৰণে লিখি দিছো সোশিও ইকোনমিক ডেভেলপমেন্ট সোশিও ইকোনমিক ডেভেলপমেন্ট হৈছে এই বস্তুখিনি ক্লিয়াৰ হৈছে আকোৰ পৰা মই কৈ দিছো প্ৰথম গোলটো হৈছে এস্টাব্লিশিং ডেমোক্ৰেসি সেকেন্ড গোলটো হৈছে মানুহৰ যিখিনি সাধাৰণ নাগৰিক আছে যিখিনি কমন পিপল আছে হে কমন পিপল খিনি ডেভেলপমেন্ট বা সোশিও ইকোনমিক ডেভেলপমেন্ট যিখিনি মানুহে একো এক্সেস পোৱা নাই হে এক্সেস নোপোৱা মানুহখিনিৰ কাৰণে এটো এটা গোল সেটআপ কৰিছিলে পণ্ডিত জৱাহৰলাল নেহৰুৰ কোনটো স্পিচত ট্রাইস্ট উইথ ডেস্টিনি নামটো একদম পাহৰি না যাবা এক্সামৰ কাৰণে বহুত এন্ড ওয়ান অফ দি মোস্ট ইম্পৰ্টেন্ট কোৱেশ্চন যদিও এইচএস এক্সামিনেশনত নাহে যদিও বোৰ্ডছত নাহে গম পাবা সিইউটি তো এটো কোৱেশ্চন আহিবই আহিব এন্ড ইট ইজ ভেৰি ভেৰি ইম্পৰ্টেন্ট আপকামিং তোমালোকে যদি প্ৰিপেয়াৰ কৰিব বিচাৰিছা ফৰ কম্পিটিটিভ এক্সামস এন্ড অল এই বস্তুটো আহে মানে এই কোৱেশ্চনটো একদম মেন্ডেটৰি কোৱেশ্চন হিচাপে তোমালোকে নোট কৰি লবা ঠিক আছে এতিয়া নাও লেটস মুভ অন to the next topic. 3 challenges faced by India. Amar Indiaৰ 3টা challenges. অলপ আগত আমি কি পাতি আছিল দুটা গোল ডিসকাস কৰিছো এটো একদম বহুত খিনি স্টুডেন্টস মানে কনফিউজ হৈছে দুটা গোল আৰু 3টা challenges নাই সেই দুইটা গোল was highlighted by Pandit Jawaharlal Nehru স্পিচত হাইলাইট কৰিছিল আৰু এই 3টা challenges হৈছে মেইন challenges যেটো নেশন বিল্ডিংত আহিছিলে বা which was caused after the British imperialism jitu effect asile he effect par jitu cost hoise ami kobo paro impact effect ebor bostu to tinta challenges 1 second tinta challenges
let's talk about 3 challenges faced by India. ঠিক আছে, 3 challenges which were faced by India বা independent India বুলি আমি ক'ব পাৰো. So obviously ইমান বছৰ ধৰি পেলে after a long vigorous struggle আমি গম পাও it was not easy. Independence was not easy. আমি একদম পালো struggle পিছত we got our independence, but establishing certain goals বা কিছুমান বস্তু লৈ পেলে বহুতখিনি Indian government faced a lot of problems. তো কবলে গলে এটো এটা লং কোৱেশ্চন আহে এক্সামত হা for 6 marks or sometimes for 8 marks কেতিয়াবা 8 marks ৰ কাৰণে আহে for 6 marks ৰ কাৰণে আহে এই কোৱেশ্চনটো একদম ডাইৰেক্ট কোৱেশ্চন মই কৈ দিছো কোৱেশ্চনটো উলাই আছে যে what are the challenges challenges কেটা কি আছিল আমাৰ ইন্ডিয়ান গভৰ্ণমেন্টে ফেস কৰা ঠিক আছে faced by India বুলি আহিব বাৰু কোৱেশ্চনটো মই এটা তোমালোকক ৰেফাৰেন্স দিও দিছো faced by India বা কেতিয়াবা এনেকুৱা আহে ইন্ডিয়ান গভৰ্ণমেন্ট to trick you guys কেতিয়াবা এনেকুৱা আহে যে ইন্ডিয়ান গভৰ্ণমেন্ট বুলিও আহি যায় কোৱেশ্চনটো সো এই আনসাৰটো লিখিব লাগিব এনেকৈ লিখিব লাগিব তোমালোকৰ ভাষাত you have to elaborate ঠিক আছে so now 3 challenges faced by India ঠিক আছে প্ৰথম চ্যালেঞ্জটো হৈছে মেইনটেইনিং ইউনিটি এন্ড ডাইভাৰ্সিটি হ'ব India faced a lot of problem or challenge regarding its size and plurality. Due to its geographical territorial expansion, there were many cultural linguistic differences between all the Indian citizens. এবাৰ মই ৰিডিং কৰি দিলো যেটো পিপিটিত আছে তোমালোকক এটা মই বুজাই আছো প্ৰথম যেটো হৈছে ইম্পৰ্টেন্ট চ্যালেঞ্জ ঠিক আছে ইম্পৰ্টেন্ট চ্যালেঞ্জটো হৈছে মেইনটেইনিং ইউনিটি এন্ড ডাইভাৰ্সিটি এটা ইউনিটি সাপোজ এটা মই কাজিয়া লাগিলো কাবাৰ লগত মোৰ ইউনিটি নাই সাপোজ এটা মই নিজৰ ক্লাছৰুমৰ কিছুমান ফ্ৰেণ্ডৰ লগত কাজিয়া লাগিলো এটোটো সাবিত হ'ব ন যে ৰানস্মিতাৰ ইউনিটি নাই নিজৰ ফ্ৰেণ্ডৰ লগত হয় নহয় তো এতিয়া the word unity will be highlighted in this point unity কেনেকৈ ইউনিটি মেইনটেইন কৰিব পাৰিম এতিয়া আমি যদি চাও আমাৰ জিওগ্ৰাফিক্যাল বা টেৰিটৰিয়েল এক্সপানশনটো আমি গম পাম যে ইন্ডিয়া এখন সৰু দেশ নহয় কিন্তু ইন্ডিয়া ইজ ওয়ান অফ দি লাৰ্জেষ্ট কান্ট্ৰিজ fifth largest countries at present আমি যদি চাও at present যদি তোমালোকে সোয়া অলপমান net and all google research কৰিলে তুমি গম পাবা fifth largest country India largest মানে কি difference আছে developed country আৰু largest মানে in terms of area in terms of geographical territory ৰবা হা কৈ দিছো geography in terms of geography largest area ঠিক আছে largest বহুত ডাঙৰ এটা এৰিয়া বহুত ডাঙৰ এটা টেৰিটৰিয়েল এক্সপানশন আৰু তাত আমি গম পাও অনলি এখন বা দুখন ষ্টেটস নাই বহুত কিখন ষ্টেটস আছে বা ইন্ডিয়াৰ অনলি এটা পাৰ্টে নাই হয় নহয় বহুত কিখন ষ্টেটস আছে আমি গম পাও নৰ্থ ইন্ডিয়া সাউথ ইন্ডিয়া ইষ্ট ইন্ডিয়া নৰ্থ ইষ্ট ইন্ডিয়া হয় নহয় এতিয়া আমি গম পাও যে অনলি আসামে নাই ইন্ডিয়াত অনলি ইন্ডিয়াৰ পাৰ্ট থৰি অনলি আসাম হয় আসামটো নহয় ন পাঞ্জাবো হয় বেংগল হয় গুজৰাট হয় হয় নহয় ইফালে সাউথৰ ফালে তুমি যদি সোৱা কেৰালা হয় তামিলনাডু হয় অৰুণাচল প্ৰদেশ হয় নৰ্থ ইষ্টত তো বহুত ডাঙৰ এটা জিওগ্ৰাফিক্যাল এক্সপানশন বা বহুত ডাঙৰ এটা টেৰিটৰিয়েল টেৰিটৰি আছে য'ত বিভিন্ন ধৰণৰ ট্ৰাইবৰ মানুহ আছে বিভিন্ন ধৰণৰ ৰিলিজনৰ মানুহ আছে there are a lot of diversification cultural diversification আমাৰ কান্ট্ৰিখনত বহুত আছে এতিয়া আমি যদি চাও এতিয়া মই অসমীয়া হয় মই অসমীয়া কৈছো তোমালোকক মই অসমীয়াত বুজাইছো তোমালোকে অসমীয়া হয় বাট এটা তুমি যদি হে সেম কথা তুমি যদি অসমীয়া গৈ পেলে যদি তুমি দিল্লীত কবলে যোৱা people will not understand that না because তাত অসমীয়া মানুহ নাই নৰ্থ ইণ্ডিয়ান মানুহে কি কয় হিন্দী কয় এটা যদি মই সাপোজ কৰ্ণাটকাত ফুৰিবলৈ গৈছো মই যদি এটা আসামিজ ল্যাঙ্গুৱেজটো যদি কওঁ গৈ people will not understand কাৰণ তাত এটা নেটিভ তেওঁলোকৰ নিজৰ মাদাৰ টাং আছে যেটো আমি কন্নড়া বুলি কওঁ হয় নহয় সো তেনেকে আমি গম পাও যে ইন্ডিয়াৰ বহুত ধৰণৰ কালচাৰস আছে বহুত ধৰণৰ ট্ৰেডিশনস আছে বহুত ধৰণৰ মানুহ আছে যে ডিফাৰেন্ট ৰিলিজন ফলো কৰে হয় নহয় এটা আমি যদি এটা এক্সাম্পল দিও only muslim মানুহ বা only hindu মানুহে নাই আমাৰ ইন্ডিয়াত India is comprised of every religion আমি গম পাও বুদ্ধিষ্ট মানুহ আছে তাৰে মাজত আমি দেখিবলৈ পাও কিছু খ্ৰীষ্টিয়ান মানুহ তাৰে মাজত কিছু we get to know about their muslim মানুহ হে মুসলিম মানুহৰ এটা ডাইভাৰ্সিফিকেশন হিন্দু মানুহতে কিমান ডাইভাৰ্সিফিকেশন হে সকলোবোৰ বস্তু মানে বহুত বেছি ডিফিকাল্ট হৈ গৈছিল আমাৰ ইন্ডিয়া খনৰ বাবে
বা এতিয়াও এটা বহুত ডাঙৰ এটা চ্যালেঞ্জ হয় কাৰণ সেই সময়ছোৱাখিনিত বহুত কাজিয়া হৈছিলে and each and every state wanted a different a different constitution for themselves এখন বেলেগ দেশ বিচাৰিছিলে হায়দৰাবাদ মণিপুৰ এই চ্যাপ্টাৰটোতে আমি আপকামিং ক্লাसेसত আমি পঢ়িবলৈ পাম যে কি চ্যালেঞ্জেস হৈছিলে কিন্তু এতিয়াতে মই এটা তোমালোকক এটা ইম্পৰ্টেন্ট নলেজ দি থলো যে এতিয়া যেনেকে ষ্টেটস আছে এতিয়া যেনেকে বহুত লিমিটেড ষ্টেটস আছে বা বহুত লিমিটেড ষ্টেটস হৈ গ'ল ঠিক তেনে ধৰে আগৰ টাইমত কিন্তু তেনেকুৱা নাছিলে আগৰ টাইমত 565 টা প্ৰিন্সলি ষ্টেটছে আছিলে ঠিক আছে এতিয়াতে মই কৈ দিছো এটো নলেজ বা এটো এটা ইম্পৰ্টেন্ট ডাটা হয় তোমালোকে লবা 565 খন প্ৰিন্সলি ষ্টেটছে আছিলে তেতিয়া প্ৰিন্সলি ষ্টেটস মানে কি যত মানে প্ৰিন্স যত মানে ৰজা মহাৰাজাই আদেশ দিয়ে বা যত ৰজা মহাৰাজা আহি পেলে চলাই দেশখন বা ষ্টেটখন আমি ষ্টেটৰ কথা পাতিছো so let's like literally move out with the topic of country let's now discuss about the state only to 565 খন প্ৰিন্সলি ষ্টেটছে আছিলে তাত ঠিক আছে তাৰ পিছত সেই সময়ছোৱাখিনিত ইণ্ডিয়া গভৰ্ণমেণ্টৰ মানে একদম হাবাথৰি খাই গৈছে ইণ্ডিয়া গভৰ্ণমেণ্ট ইণ্ডিয়ান গভৰ্ণমেণ্ট became very very conscious যে কেনেকে কৰো কি কৰো কোনো ফালৰ পৰা একো মিলা নাই মানুহে কাজিয়া লাগিবলৈ ধৰিছে তোৰ ল্যাঙ্গুৱেজ মোৰ লগত নিমিলে তোমাৰ ৰিলিজন মোৰ লগত নিমিলে এনেকুৱা ধৰণৰ মানে কিছুমান কাজিয়া হ'বলৈ ধৰিছে কাজিয়াৰ সৃষ্টি হ'ল তো সেই ইউনিটি এণ্ড ডাইভাৰ্চিটিটো মেইনটেইন কৰা বহুত ডাঙৰ এটা চ্যালেঞ্জ হৈ গৈছিল কাৰণ সবৰে ৰিলিজন বেলেগ সবৰে কাস্টম বেলেগ সবৰে ট্ৰেডিশনস বেলেগ সবৰে আপব্ৰিঙিং বেলেগ আৰু হেবলা বাদ দিয়া আপব্ৰিঙিং টু বাদে দিছো মই ষ্টেপল ফুড আৰ অলসো ডিফাৰেন্ট এতিয়া আমি ইয়াত ভাত খাওঁ এটা হে সেম বস্তুটো আমি যদি যাওঁ নৰ্থ ইণ্ডিয়াত we will not get to see that তেওঁলোকৰ ষ্টেপল ফুড টু বেলেগ এতিয়া আমাৰ ষ্টেপল ফুডটো হৈছে ভাত যেটো আমি কও পইতা ভাত বা যেটো আমি কও ভাত বা আলু পিটিকা ভাত যিকোনো নহয় যে আমি ভাতত we can thrive কিন্তু হে সেম বস্তুটো যদি তুমি গৈ পেলে যদি পাঞ্জাবত যদি কোৱা গো that is not the same case there they will thrive on parathas there so there are so many differences আমাৰ ইন্ডিয়াতে ইমানখিনি কালচারাল ডাইভার্সিফিকেশন আছে যত each and every individual follows different culture different norms different religions etc ঠিক আছে তাৰপিছত নেক্সট গোলটো হৈছে এস্টাব্লিশিং ডেমক্ৰেসি প্ৰথম গোলটো ক্লিয়াৰ হৈছে চাগে মোস্ট প্ৰবাবলি আকৰবা কৈ দিছো ইউনিটি এণ্ড ডাইভাৰ্চিটি মেইনটেইন কৰা বহুত এটা ডাঙৰ ডিফিকাল্টি আহি গৈছিল বিকজ the main reason was that ইণ্ডিয়া বহুত ডাঙৰ হয় প্ৰথমটো হৈছে জিওগ্ৰাফিক্যাল টেৰিটৰি আৰু সেকেন্ডটো হৈছে বহুত কালচাৰাল ডাইভাৰ্সিফিকেশন আছে সবতে কালচাৰস বোৰ বেলেগ বেলেগ ঠিক আছে সকলো জায়গাতে you will get to see a different culture a different upbringing a different staple food and all everything it is second to hoise establishing democracy establishment of full and fledged democracy olabagon mo kolwe je Nehru golotu hetu asile aru etu eta challenge hoy goisile pisot bahut daangor eta challenge hoy goisile ঠিক আছে ডেমক্ৰেসি এস্টাবলিশ কৰাটো ইন্ডিপেন্ডেন্ট ইন্ডিয়াতে বিকজ আমি দেখিবলৈ পাও genuinely democracy code আছে where is democracy is genuinely in the nations which are genuinely huge developed এটা ইউএসএ ডেমক্ৰেসি আছে তেওঁলোক ডেভেলপড হয় সেই বস্তুটো দেখি ভাল লাগে কিন্তু সেই সময়ছোৱাতে আফটাৰ এ কলোনিয়ালিজম আফটাৰ এ লং পিৰিয়ড অফ ইম্পেৰিয়ালিজম ডাইৰেক্ট ডেমক্ৰেসি ইমপ্লিমেন্ট কৰা became a huge challenge for the Indian government literally faced a lot of criticism after that a lot of problems a lot of challenges full and fledged democracy lastত ইণ্ডিয়াই কি কৰিলে উপায় নাপায় representative democracy choose koile representative democracy teoluke implement korile democracy became very hard মানুহে বহুত criticize কৰিবলৈ ললে আৰু সেই সময়ছোৱাখিনিত এনেকুৱা হৈছিলে মানে মই যিখিনি মানে গম পাইছো বা যিখিনি I know personally যে সেই সময়ছোৱাখিনিত এনেকুৱা হৈছিলে যিখিনি females আছিলে বা যিখিনি you know the women of those times তেওঁলোকৰ নিজৰ identity নাছিলে they were known as wife of someone they were known as mother of someone তো সেই সময়ছোৱাখিনি conducting elections smoothly became very very tough for the Indian government voter list prepare kora electoral board prepare kora hebur hokolobor bostu became very very difficult baru a democracy etu bostu to we will go thoroughly in the next chapter jitu ase era of one party dominance tat ami gom pam first general election or kotha election outcome kotha gutekhini bostu we will get to know about that okay so establishing democracy became a challenge for the government it was very tough যে recently এখন independent nation আহি পেলে democracy establish কৰিছে তাৰ মাজতে votings and all that I representative democracy বহুত খিনি you know বহুত খিনি দিগদাৰ আহি গৈছিলে
at times. ঠিক আছে, because representative choose কৰিব লগা আছিলে কোন হ'ব next minister, কোন হ'ব next MLA, কোন হ'ব next CM, সেই সকলোবোৰ বস্তু became a very dilemma for all the people. ঠিক আছে, এতিয়া next to হৈছে বা last যিটো challenge which was faced by independent India is known as ensuring development. Ensuring development আকৌ হেতু এটা গোলছৰ এটা পাৰ্ট আছিলে, হেতু একদম বহুত বেছি এটো বস্তু মানে ডিবেট কৰাই মানে টান হৈ যায় যে ডেভেলপমেন্ট কেনেকে এনশিওর কৰো। প্ৰথমে নতুন আহিয়ে ইন্ডিয়ান গভৰ্নমেন্টে কেনেকে ভাবে যে ডেভেলপমেন্ট কেনেকে কৰো প্ৰত্যেকটো বস্তু। ঠিক আছে, তো এটা এনশিওরিং ডেভেলপমেন্ট মই পইণ্টটো আকৌ পঢ়ি দিছো ফৰ এ বেটাৰ আন্ডাৰষ্টেণ্ডিং। ঠিক আছে, দ্য লাষ্ট এণ্ড দ্য মোষ্ট ডিফিকাল্ট চ্যালেঞ্জ, ওকে এফালৰ পৰা পঢ়ো easy hobo, it will be easy for me. The last and the most difficult challenge was to ensure economic development for all the people. Economic development hoy noy arthik sthiti financial zero development hoy, that became very hard. It was the last challenge because he manukhinit eta to ami dekha pao je bahut khini manu dhoni hoise, bahut khini manu dukhiya hoise, tare majot amar nisina manubur middle class e hoy pele roi asu, kintu he samoy soa khinit maximum manu they were poor. They didn't have any proper finances, they didn't have any kind of wealth or any kind of money security and all. ঠিক আছে, now I will continue. To face this challenge, the Indian Constitution provided a number of measures such as right to equality, positive actions, right to equality and positive actions for the socially and economically backward classes, which has been incorporated in the Constitution. Constitution bostutu I will explain it later on. It is one of the most important topic, but for now let me discuss that ensuring development bostutu hoy ki hoy noy. He samoy swat we get to know je amar India jitu arthik sthiti asile it was very low, it was very bad, বহুত বেছি ক্রাইসিস হৈছিলে, ফিনান্সিয়াল ক্রাইসিস, মানুহৰ থাকিবলৈ ঘৰ নাই, খাবলৈ ঘৰ নাই। It became very hard for the people itself to thrive. আৰু সেই সময়ছোৱাখিনিত the Indian government faced a lot of issues regarding that, যে কাক কেনেকে কি provide কৰো, how to provide welfare for the people, how to provide the basic amenities. মানুহৰ ওচৰত হে basic needs এ নাছিলে। আজিকাল তো আমি বহুত দেখিব পাওঁ অৰুণোদয় দিছে গভৰ্নমেন্টে, আমাৰ আসাম গভৰ্নমেন্টে অৰুণোদয় দিছে, ষ্টুডেন্টস খিনিৰ কাৰণে বহুত ডেভেলপমেন্ট কৰিছে, স্কুটি স্কিম উলিয়াইছে, নিযুত মইনা আঁচনি ওলাইছে, আপকামিং যিখিনি হৈ আছে এট প্ৰেজেন্ট মই কৈছো স্কলাৰশ্বিপ দিছে, আৰু যিখিনি মানুহ একচুৱেলি মানে ইকনমিকেলি ডিপ্ৰাইভড হয় সিহঁতক এমপ্লয়মেন্ট অপৰচুনিটিজ দিছে, স্কিল ইণ্ডিয়া কিবা কিবি। বাট সেই সময়ছোৱাখিনি it was nothing there, nothing was there actually, কোনো ফালৰ পৰা নাছিলে। তো ensuring development became very very necessary at that time, আৰু it was very challenging also যে কোনটো ফালৰ পৰা কেনেকে ডেভেলপ কৰো। অলৰেডি ব্ৰিটিছ ইণ্ডিয়া বহুতখিনি লুটি থৈ গৈছে, আমি আমাৰ ভাষাত কৈছো, সহজ ভাষাত কৈছো যে অলৰেডি ব্ৰিটিছ ইণ্ডিয়া লিটাৰেলি corrupted our whole India. ব্ৰিটিছ খিনি আৰু not British India, sorry, ব্ৰিটিছ খিনিয়ে already corrupted, মানে গুটে যি বস্তু আছিলে, গুটে ধন সম্পত্তি যি আছিলে already they took it with themselves মানে। তো সেই সময়খিনিত financial stability became an issue, socially and economically disadvantaged people কাৰণে ডাঙৰ এটা ইস্যু হৈ গৈছিলে। It was very এটা বহুত বেছি tragic situation হৈ গৈছিলে for them. It was a great tragedy for them, for the people. মানুহৰ ওচৰত খাবলৈ একো নাছিলে, পিন্ধিবলৈ একো নাছিলে, they were suppressed, কোনো ধৰণৰ employment opportunities নাছিলে, কোনো ফালৰ পৰা there were no employment opportunities at all. তো সেই সময় সোৱাখিনি যিখিনি backward classes আছে, যিখিনি আৰু সেই আগৰ কথা মই আৰু বা কৰিছো, আগৰ কথা যিহেতু আনিছোৱে, আমি যিহেতু 1947 ৰ কথাই পাতি আছো, মই ক'ব বিচাৰিছো যে 1947 ৰ সময়ছোৱাত কাষ্ট সিস্টেম কিন্তু আছিলে। হেতু কথা we will get to study in the upcoming chapters, okay? But caste system আসিলে কোনো ফালৰ পৰা নোহোৱা নহয় কাষ্ট সিস্টেম। ঠিক আছে, তো কাষ্ট সিস্টেম আছিল মানে হে ব্যাকওয়ার্ড ক্লাসেস, আনটাচেবল, হে কনসেপ্টটো বহুত আছিলে যে ব্যাকওয়ার্ড, তুমি ব্যাকওয়ার্ড হয়, তুমি নাহিবা মোৰ ওচৰত, নাই তুমিতো আনটাচেবল হয়, ইউ কান কাম নিয়াৰ মি, হে বস্তুখিনি বহুত আছিলে। But with time it improved. But সেইখিনি সময়ত the government had to work very very hard. কিছুমান positive measures লৈছিলে, welfare schemes উলিয়াইছিলে, হয় নহয়, right to vote, right to equality, fundamental rights provide কৰিছিল citizen খিনিৰ কাৰণে for their development. তো বেছিভাগ welfare to হে maintain কৰিবলৈ the government faced a lot of crisis at that time. ঠিক আছে,
এইখিনিতে মই আকৌ ক'লো আকৌ ফৰ ইয়ৰ শ্বৰ্ট আণ্ডাৰষ্টেণ্ডিং এণ্ড বেটাৰ ইমপ্লিমেণ্টেশ্যন মই তোমালোকক এক্সপ্লেইন কৰি পেলাই দি আছো তিনিটা চেলেঞ্জেছ অ'কে আই এম ইৰেজিং ইট বহুত ইম্পৰ্টেণ্ট হয় কিন্তু তিনিটা চেলেঞ্জেছ অ'কে এনশ্বৰিং ডেভেলপমেণ্ট এষ্টাব্লিছিং ডেমক্ৰেচি আৰু প্ৰথমটো কৈ হৈছে মেইনটেনেঞ্চ অফ ইউনিটি এণ্ড ডাইভাৰ্চিটি অ'কে এতিয়া থ্ৰী challenges ঠিক আছে তিনিটা challenges আকৌ মই কৈছো তিনিটা challenges in short মই তোমালোকৰ better understanding if you have a note please note down এইটো কৈ দিছো প্ৰথমটো হৈছে unity and diversity ঠিক আছে সেকেন্ডটো হৈছে ডেমক্ৰেসি যিখিনি গোল আছে হে গোলৰ লগত অলমোস্ট সেমে আছে ন নেহৰুৰ যিখিনি গোল আছে ডেমক্ৰেসি don't mind for my handwriting জল্লা জল্দিকে লিখি আছো কাৰণে এনেকুৱা হৈছে for your better understanding মই তোমালোকক কৈ আছো আৰু নেক্সট টো হৈছে ডেমক্ৰেসি পিছত লাষ্ট হৈছে সোশিও ইকোনমিক ডেভেলপমেন্ট short form of development to enike likhi disu ei tinta hoise challenges democracy unity and diversity socio economic development ঠিক আছে বহুত ডাঙৰ challenges asile এই তিনটা challenges but with times we can say that government has done a lot of measures but has worked very very hard to overcome these three challenges it became a lot of last pisot mane enekwa hoy golgo enekwa circumstances hoy golgo bostu khini lahe lahe sort out hobole thorile bahut khini development hol manhuhe bahut jikhini bisari asile khini pale to henekwa dhonor situation hoy gol hebur bara ami upcoming chapters at pohim but at present ei tinta challenges asile 1947 or time aru 1947 kotha pati aso to 1947 or time ei tinta challenges asile hobo ঠিক আছে now let's move on to the next topic eto eta bahut interesting topic hoy thik ase next topic to I'm moving on partition hoy gol problem sorry not partition one yes so now we have already studied about the three challenges which were faced now let's move on to the next topic jito amar next topic hoy hetu hoise partition jito ami ko batwara amar bhashat ami ki ko je partition mane hoise batwara ঠিক আছে so for your better understanding ami tinta challenges already pohilu je ki hol ki nohol to eto amar brand new topic okay this is a very brand new topic partition hoy ki actually I will wrap up the class after this topic and rest I will discuss it tomorrow okay moi itete tumalago koi dilu hope tumalake buji paisa eto bostu tinta challenges clarify hol sob falor pra to etia ami jam partition যেটো আমি হিন্দিত কি কো বটৱাৰা ইন্ডিয়াৰ বটৱাৰা দুটা ভাগত I will read the lines before uske baad I will explain okay on the midnight of 14th to 15th August 1947 not only one but two countries were formed that is India and Pakistan এতিয়া আমি কি কৈছিলো অলপ আগলৈকে আমি পঢ়ি আছিলো যে 14 to 15 আগষ্টৰ যেটো মিডনাইটৰ যেটো সময় সোৱা বা যেটো টাইম that India got its independence but no not only India was formed but a different country named Pakistan is also formed we don't know about that আমি জানা নাছিলো ভালকে যে ফর্ম হৈছিলে but আমি শুনিছিলো যে Pakistan was a part somehow হয় নহয় পাকিস্তান এটা পার্ট হয় আমাৰ ইন্ডিয়া কনস্টিটুয়েন্সি এটা পার্ট আছিলে লাহে লাহে টেৰিটৰিয়েল এক্সটেনশনটো বেলেগ হল তাৰপিছত বহুত কিবা কাজিয়া হল ডিসম হল হেবোৰ বস্তু we got to hear বা we heard it before okay we listen such things then this outcome or result is known as the partition of India যেটো আমি কৈছো যে partition মানে actually কি এটো মানে এটো হৈছে যে British India was divided into two parts one is India and the other is Pakistan again India and Pakistan ako mo koi diso that the British India was divided into two parts India and Pakistan okay so the outcome of the partition he partition outcome ote ami gom pao je amar jikhon India asil ba bharat borkho asil bharat borkhor duta bhag hoy gol
এখন ইণ্ডিয়া আৰু আনখন পাকিস্তান, আমাৰ যিখন নেইবাৰিং কাণ্ট্ৰি। বাট এট প্ৰেজেণ্ট যদি আমি চাওঁ বা we analyze, we don't have good relations with India. But India don't have good relations with Pakistan. They don't have good relations with us. We don't have good relations with them. Our international relations bear, trade relations bear. Anki, the most interesting thing is that our cricket relations with them are also very bad. It আমি যদি চাওঁ ইণ্ডিয়াৰ মেচ, suppose India is playing a match with England, তাৰ হাইপটো তুমি চোৱা, জাষ্ট এটা কম্পেয়াৰ কৰিছো বা এটা জাষ্ট এক্সাম্পল দিছো ফৰ ইউৰ বেটাৰ আণ্ডাৰষ্টেণ্ডিং, বা ইণ্ডিয়া পাকিস্তানৰ মেটচৰ যিটো মানে মহল হৈ থাকে, যিটো হাইপ হৈ থাকে, সেইটো তোমালোকে চোৱা। তো তাতে গম পোৱা যায় যে এট প্ৰেজেণ্ট দ্য চিটুৱেশ্যন, দ্য চাৰ্কামষ্টেঞ্চেছ আৰ ভেৰি ৱৰ্ছ বিটুইন দেম। ইট ইজ লাইক নট গুড এট অল। বাট এট দ'জ টাইমছ দে ৱেৰ লাইক ভাই বেহেন অনলি, দে ৱেৰ ছেপাৰেটেড। মানে সেই টাইমত 1947 সেই আগৰ টাইমখিনিত দে ৱেৰ ছেইম কাণ্ট্ৰি অনলি। তেতিয়া সেইটো যদি থকা হয় বা পাকিস্তান আজিও যদি ইণ্ডিয়াৰ ভাগ থকা হয়, ইণ্ডিয়া উড হেভ বিন মোৰ লাৰ্জাৰ। ক'বলৈ গ'লে চাগে ফাৰ্ষ্ট লাৰ্জেষ্ট বা ছেকেণ্ড লাৰ্জেষ্টতে পৰিলে হয়, বাট লাষ্টত বেলেগ হৈ গ'লকৈ। ইট বিকেম মানে ইট মেড এ চেন্স বা ইট মেড এ ডিফাৰেঞ্চ। অ'কে, so the last point is, however, the partition of 1947 can be regarded as one of the most painful exchange of population between the countries. We get to know that partition was one of the most tragic events. কোনো ফালৰ পৰা partitionটো ভাল বা একো ভাল outcome বা impact পেলোৱা নাছিলে। It caused a lot of lives, loss of properties, so many dilemmas and confusion, so many violence which were broken, communal riots, এই সকলোবোৰ বস্তু। এতিয়া for now I'm just giving you a brief introduction on partition, and tomorrow I will discuss the topics like the problems which were created, the chaos which outbreak between the two countries. A gute bostutu we will get to study thoroughly tomorrow. I will be back again with a new topic, with a new setup, and thank you for watching today. Hope tumaloke aji buji paisa, aji class to tumalokor bhal lagil. Thank you so much.